মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত গোলাঘাট ডিষ্ট্ৰিক্টত অনুষ্ঠিত হোৱা ক্লাছ 9ৰ এনুৱেল এক্সামৰ কুৱেশ্যন পেপাৰ আছিলে। ইয়াতে কি কুৱেশ্যন আহিছিলে অলপমান তোমালোকে ভিডিঅ'টো চালে আভাস পাবা। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা। এক নম্বৰটো বাছি উলিওৱা, চুজ দ্য কাৰেক্ট আনচাৰ। এই নম্বৰটো আছিল অসমৰ শেষ আহোম ৰজা আছিল, দ্য লাষ্ট আহোম কিং ৱাজ। অসমৰ শেষ আহোম ৰজা কোন আছিল সুধিছে। অপশ্যনসমূহ দিছিলে চন্দ্ৰকান্ত সিংহ, কমলেশ্বৰ সিংহ, পুৰন্দৰ সিংহ আৰু গৌৰীনাথ সিংহ। 2 নম্বৰত সুধিছিল বালিয়াৰী সৃষ্টি কৰে, দ্য এজেণ্ট ডেট ক্ৰিয়েটছ এ চেণ্টাম ইজ। বালিয়াৰী কিহে সৃষ্টি কৰে সুধিছে। নদীয়ে, বতাহে, সাগৰ ঢৌৱে নে হিমবাহে। 3 নম্বৰ দিছিল অমৰ্ত্য সেনে অৰ্থনীতি বিজ্ঞানৰ নোবেল পুৰস্কাৰ লাভ কৰিছিল। অমৰ্ত্য সেন অন দ্য নোবেল প্ৰাইজ ইন ইকনমিক্স। মানে কিমান চনত অমৰ্ত্য সেনে অৰ্থনীতি বিজ্ঞানৰ নোবেল পুৰস্কাৰ লাভ কৰিছিল সুধিছে। নেক্সট 2 নম্বৰত সুধিছিল দ্বিদলীয় ব্যৱস্থা থকা দেশখন হ'ল। অপশ্যন দিছিলে দ্য ভাৰত, চীন, ইংলেণ্ড আৰু বাংলাদেশ। 3 নম্বৰত সুধিছিল আহোমসকলৰ প্ৰধান উপাস্য দেৱতা কোন। দ্য মেইন গড অফ ৱৰ্শ্বিপ অফ আহোম ইজ। অপশ্যন দিছিলে বিষ্ণু, সোমদেৱ, গণেশ আৰু শিৱ। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। 1 নম্বৰ কুৱেশ্যনটো দিছিল স্বৰ্গদেউ স্বৰ্গনাৰায়ণ উপাধি লোৱা প্ৰথম গৰাকী আহোম ৰজাৰ নাম আছিল। দ্য নেম অফ দ্য ফাৰ্ষ্ট আহোম কিং হু এডপ্টেড দ্য টাইটেল স্বৰ্গদেউ স্বৰ্গনাৰায়ণ। অপশ্যন দিছিলে চুকাফা, চুৰামফা, চুহুংমুং আৰু চুক্লেংমুং। 2 নম্বৰত সুধিছিল বায়ুমণ্ডলত আয়তন হিচাপে অক্সিজেন কিমান থাকে। দ্য হুইচ এমাউণ্ট অফ অক্সিজেন ইন দ্য এটমস্ফিয়াৰ আৰ দেয়াৰ ইন টাৰ্মছ অফ ভলিউম। অপশ্যন এ দিছিলে 29.01%, অপশ্যন বি 20.94%, অপশ্যন চি 32.47%, অপশ্যন ডি 78.08%। নেক্সট 8 নম্বৰ কুৱেশ্যন আৰ্য সমাজৰ প্ৰতিষ্ঠাতা কোন আছিলে। দ্য ফাউণ্ডাৰ অফ আৰ্য সমাজ ৱাজ। অপশ্যন এ দিছিলে ৰাজা ৰামমোহন ৰায়, অপশ্যন বি স্বামী দয়ানন্দ সৰস্বতী, অপশ্যন চি কেশৱ চন্দ্ৰ সেন, অপশ্যন ডি স্বামী বিবেকানন্দ। নেক্সট সুধিছিল ভাৰতৰ মুঠ মাটিকালি কিমান। দ্য টোটেল লেণ্ড এৰিয়া অফ ইণ্ডিয়া ইজ। অপশ্যনসমূহ চাই লোৱা, ইয়াতে দিয়া আছে। নেক্সট যে নম্বৰ ভাৰতৰ প্ৰথম বাতৰি কাকত বা ফাৰ্ষ্ট ইণ্ডিয়ান নিউজ পেপাৰ। ভাৰতৰ প্ৰথমখন বাতৰি কাকত কোনখন দিছে। অপশ্যন এ দিছিলে দ্য হিন্দু, অপশ্যন বি দ্য কেশৰী, অপশ্যন চি দ্য বেংগল গেজেট, অপশ্যন ডি দ্য যুগান্তৰ। নেক্সট সুধিছিল বায়ুমণ্ডলৰ ওজন স্তৰটো ক'ত অৱস্থিত। ৱেৰ ইজ অজন লেয়াৰ লোকেটেড ইন এটমস্ফিয়াৰ। মানে কোনটো স্তৰত, মেজস্ফিয়াৰ, ট্ৰপস্ফিয়াৰ, ষ্ট্ৰেটোস্ফিয়াৰ নে থাৰ্মস্ফিয়াৰ। বায়ুমণ্ডলৰ যিটো অজন স্তৰ আছে সেইটো ক'ত অৱস্থিত সুধিছে। নেক্সট কুৱেশ্যন বদ্বীপৰ সৃষ্টি হয়, দ্য ডেল্টা আৰ ফৰ্মড ইন। অপশ্যন দিছিলে নদীৰ মোহনত, অপশ্যন বি সাগৰত, অপশ্যন চি নদীৰ পাৰত, অপশ্যন ডি দিছিলে হ্ৰদত। নেক্সট কুৱেশ্যন ভাৰতৰ প্ৰথম ৰাজনৈতিক দল ভাৰতীয় জাতীয় কংগ্ৰেছৰ জন্ম হৈছিল। দ্য ফাৰ্ষ্ট ইণ্ডিয়ান পলিটিকেল পাৰ্টি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ ফৰ্ম কিমান চনত সুধিছে। ভাৰতীয় জাতীয় কংগ্ৰেছৰ জন্ম কিমান চনত হৈছিল সুধিছে। নেক্সট কুৱেশ্যন যুক্তৰাষ্ট্ৰৰ গৃহভূমি হ'ল। দ্য হোমলেণ্ড এট ফেডাৰেশ্যন ইজ। যুক্তৰাষ্ট্ৰৰ গৃহভূমি হৈছে আমেৰিকা। অপশ্যনসমূহৰ ভিতৰত শুদ্ধ হ'ব আমেৰিকা। নেক্সট মাটিকালি হিচাপে অসমৰ সৰ্ববৃহৎ জিলাখনৰ নাম সুধিছে। ইন ৰেচপেক্ট অফ লেণ্ড এৰিয়া দ্য লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট অফ আছাম। মানে মাটিকালি হিচাপত অসমৰ সৰ্ববৃহৎ জিলা কোনখন সুধিছে। অপশ্যন দিছিলে ধুবুৰী, কামৰূপ, নগাঁও আৰু কাৰ্বি আংলং। নেক্সট কুৱেশ্যন মোৱামৰীয়া বিদ্ৰোহৰ অন্ত পৰা সময়ত আহোম ৰাজধানী আছিল। এট দ্য এণ্ড অফ মোৱামৰীয়া ৰিবিলিয়ন দ্য আহোম কিং ৱাজ। যেতিয়া মোৱামৰীয়া বিদ্ৰোহ অন্ত পৰিছিল তেতিয়া আহোম ৰজা কোন আছিলে সুধিছে। অপশ্যন দিছিলে স্বৰ্গদেউ কমলেশ্বৰ সিংহ, অপশ্যন বি স্বৰ্গদেউ ৰাজেশ্বৰ সিংহ, অপশ্যন চি স্বৰ্গদেউ লক্ষ্মী সিংহ, অপশ্যন ডি দিছিলে স্বৰ্গদেউ শিৱসিংহ। নেক্সট অসমৰ ৰাষ্ট্ৰীয় উদ্যান কিমানখন সুধিছে। নাম্বাৰ অফ দ্য নেশ্যনেল পাৰ্ক অফ আছামিজ। নেক্সট 8 নম্বৰত সুধিছিল ভূপৃষ্ঠৰ পৰিৱৰ্তনৰ এটা বাহ্যিক কাৰক হ'ল এন এক্সোজেনিক ফেক্টৰ অফ দ্য চাৰ্জ অফ আৰ্থ ছাৰফেচ ইজ। অপশ্যন দিছিলে ফলক বিৱৰ্তন, ভূমিকম্প, আগ্নেয়গিৰি উদগীৰণ আৰু সূৰ্যৰ পোহৰ। নেক্সট কুৱেশ্যন 1 নম্বৰ ভাৰতৰ মুঠ স্থলসীমাৰ দৈৰ্ঘ্য হ'ল। দ্য টোটেল লেন্থ অফ দ্য লেণ্ড বৰ্ডাৰ অফ ইণ্ডিয়া ইজ। অপশ্যন দিছিলে 12,000 কিলোমিটাৰ, অপশ্যন বি 15,200 কিলোমিটাৰ, অপশ্যন চি 16,200 কিলোমিটাৰ, অপশ্যন ডি দিছিলে 14,200 কিলোমিটাৰ। নেক্সট সুধিছিল ব্ৰাণ্ডটলেণ্ড আয়োগে বহনক্ষম উন্নয়নৰ ধাৰণা আগবঢ়াইছিল। দ্য বাৰ্টলেণ্ড কমিশ্যন পুট ফৰৱাৰ্ড দ্য কনচেপ্ট অফ ছাষ্টেইনেবল ডেভেলপমেণ্ট। অপশ্যন এ দিছিলে 1985 চনত, অপশ্যন বি 1986 চনত, অপশ্যন চি 1987 চনত, অপশ্যন ডি 1974 চনত।
নেক্সট কুৱেশ্যন, মানলিপিকাৰ দুজনে লিখা টোকা এখনৰ নাম লিখা। ৰাইট দ্য নেম অফ ওৱান কপি ৰিটেন বাই দ্য টু বাৰ্মিজ ৰাইটাৰ। 2 নম্বৰ সুধিছিল ভাৰতত পোনপ্ৰথমে ছপাশালী কেতিয়া স্থাপন হৈছিল? When was the first printing press established in India? নেক্সট নম্বৰ, জলপথৰে পৃথিৱী পৰিদৰ্শন কৰিবলৈ সমৰ্থ হোৱা ইংৰাজ নাবিকজন কোন আছিল? Who was the first English sailor to sail around the world? 2 নম্বৰ, ভাৰত চৰকাৰ আইন কেতিয়া প্ৰণয়ন কৰা হৈছিল? When was the Government of India Act enacted? 3 নম্বৰ, সৰ্বভাৰতীয় অসামৰিক পৰীক্ষাত উত্তীৰ্ণ হোৱা প্ৰথম অসমীয়া কোন আছিল? Who was the first Assamese to clear Indian Civil Service Examination? চমুকৈ ICS। 1 নম্বৰ প্ৰশ্ন, বৰণ চন্দ্ৰকান্ত সিংহই কি উপাধিৰে প্ৰধানমন্ত্ৰী পাতিছিল? What was the title given by Chandrakanta Singha to Bodhan Chandra on his appointment as the Prime Minister? Next question, আধুনিক ভাৰতৰ পিতৃস্বৰূপ বুলি কাক কোৱা হয়? Whom is called the father of modern India? Next question, মায়ামাৰা কি? What is মায়ামাৰা? Next question to চোৱা, ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথম অসমীয়া কোন আছিল? Who was the first Assamese to fight against British? যে নম্বৰ, চাৰিঙীয়া ফুকন হিতাপ কাক দিয়া হৈছিল? Who was given the title চাৰিঙীয়া ফুকন? নেক্সট 1 নম্বৰ প্ৰশ্ন, ডেভিড স্কট কোন আছিল? Who was David Scott? 3 নম্বৰ কুৱেশ্যনত আছিল ভাৰতৰ উপকূল ৰেখাৰ মুঠ দৈৰ্ঘ্য কিমান? What is the total length of Indian coastlines? 2 নম্বৰ প্ৰশ্ন, বায়ুমণ্ডল কিমান উচ্চতালৈ বিস্তৃত? What is the vertical extent of the atmosphere? 3 নম্বৰ আছিল গ্ৰাফ কি? What is moraine? 2 নম্বৰ, পৃথিৱীৰ কিমান শতাংশ জনসাধাৰণে ভাৰতত বাস কৰে? What percentage of the world's population lives in India? 3 নম্বৰ প্ৰশ্নটো সুধিছিল বতাহৰ গতিবেগৰ এককটো কি? What is the unit of wind speed? 1 নম্বৰ সুধিছিল জনপ্ৰব্ৰজন কি? What is mass migration? 2 নম্বৰ, অসমৰ সৰ্বাধিক বৰষুণ হোৱা ঠাইখনৰ নাম লিখা। Name the place with the highest rainfall in Assam. 23 নম্বৰ প্ৰশ্ন, বৰ্ষাৰণ্য কাক বোলে? What is called rain forest? 8 নম্বৰ, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশদ্বাৰ বুলি কাক কোৱা হয়? Who is called the gateway to the northeast? নেক্সট কুৱেশ্যন, যে নম্বৰ, 2011 চনৰ লোকপিয়ল অনুসৰি ভাৰতৰ মুঠ জনসংখ্যা কিমান? According to 2011 census, what is the total population of India? নেক্সট সুধিছিল কে নম্বৰ প্ৰশ্নটো, পৰিভ্ৰমী চৰাই অহা অসমৰ জৈৱ বৈচিত্ৰ্যৰ স্থলীটিৰ নাম লিখা। Name of place of biodiversity in Assam where birds are migrates. 4 নম্বৰ সুধিছিল জনমুৰি আয়ৰ সূত্ৰটো লিখিবলৈ দিছিল। Write the formula of per capita income. নেক্সট, মুদ্ৰাস্ফীতি কি? What is inflation? 3 নম্বৰ সুধিছিল কোনখন চৰকাৰক ৱেষ্টমিনিষ্টাৰ মডেল বুলি জনা যায়? Which government is known ৱেষ্টমিনিষ্টাৰ মডেল? 5 নম্বৰ, লৰ্ড কেনিঙৰ দুটা মূল সমাজ সংস্কাৰ উল্লেখ কৰা। Mention two main social reforms done by Lord Canning. নেক্সট 6 নম্বৰ প্ৰশ্ন, উডৰ প্ৰেৰণ পত্ৰৰ মূল উদ্দেশ্য দুটা লিখা। Write down the two main purpose of wood dispatch. 8 নম্বৰ, ইয়াণ্ডাবু সন্ধিৰ তিনিটা চৰ্ত উল্লেখ কৰিবলৈ দিছিল। Mention three provisions of the ইয়াণ্ডাবু treaty. বা এইটো যদি নোৱাৰা এইটো লিখিবলৈ দিছিল মানৰ অসম আক্ৰমণৰ তিনিটা ফলাফল। Mention three results of the Burmese invasion of Assam. এইটো দিছিল মোৱামৰীয়া বিদ্ৰোহৰ 4টা ফলাফল লিখিবলৈ। Mention four important result of the মোৱামৰীয়া ৰিপিট। 9 নম্বৰ, মেজৰ জেনকিন্সে অসমৰ বাবে কি কল্যাণমূলক আঁচনি গ্ৰহণ কৰিছিল? ইয়াত 3 নম্বৰ দিছিল। What were the steps adopted by the Major Jenkins regarding the welfare of Assam? 10 নম্বৰ প্ৰশ্ন, ভাৰতীয় জাতীয় জাগৰণ গঢ়ি তোলাৰ ক্ষেত্ৰত পাশ্চাত্য শিক্ষাৰ 4টা প্ৰভাৱৰ বিষয়ে উল্লেখ কৰিবলৈ দিছিল। আৰু যদি এইটো নোৱাৰা ভাৰতীয় জাতীয় জাগৰণ গঢ়ি তোলাত ৰাজা ৰামমোহন ৰায়ৰ অৱদানৰ বিষয়ে উল্লেখ কৰিবলৈ কৈছিল। গতিকে ইয়াৰ পিছত কি কি কুৱেশ্যন আহিছিলে তোমালোকে ভালদৰে চাই যোৱা। ইয়াৰ পৰা তোমালোকৰ বহুতো কুৱেশ্যন কমন আহিব। আৰু কুৱেশ্যন পেপাৰবিলাক তোমালোকে হোৱাটছআপতো পাবা। ডেছক্ৰিপশ্যনত হোৱাটছআপ নম্বৰ দি থোৱা আছে, তাত মেছেজ কৰিলে আমি তোমালোকক দি দিম। আৰু ফেচবুক পেজতো পাই যাবা, লিংক ডেছক্ৰিপশ্যনত দি থোৱা আছে, ফ'ল' কৰি ল'বলৈ নাপাহৰিবা। অহাকালি আমি ইংৰাজীখনৰ আৰু এইখনৰ ছ'চিয়েল ছায়েন্সখনৰ উত্তৰখিনি আপলোড কৰিম এই চেনেলটোতে। গোটেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা। আৰু উত্তৰখিনি বিচাৰি নাপালে ডেছক্ৰিপশ্যনত লিংক দি থোৱা আছে, তাত ক্লিক কৰি তোমালোকে চাই ল'বলৈ পাৰিবা।